নলবাৰীত চাঞ্চল্যকৰ ঘটনা। নলবাৰীত বন্ধুৱে বন্ধুক হত্যা কৰি পুতি থলে ঘাটত। চাঞ্চল্যকৰ এই ঘটনা সংঘটিত হৈছে জিলাখনৰ বালিলেচাত। উল্লেখ্য যে গাঁওখনৰে যুৱক এইজন তুলুকন বৈশ্যক বিগত 16 ফেব্ৰুৱাৰীত নদীৰ পাৰত ভোজ ভাত খাবলৈ মাতি নিছিল কেইজনমান বন্ধুৱে, আৰু তেতিয়াৰ পৰা নিৰুদ্দেশ হৈ আছিল তুলুকন বৈশ্য নামৰ যুৱকজন। আৰক্ষীয়ে দুই বন্ধু সঞ্জয় ডেকা আৰু শচীন বৈশ্যক আটক কৰাৰ পিছতেই পোহৰলৈ আহিছে সমগ্ৰ ঘটনা। এই দুই কুলাংগাৰ বন্ধুৰ স্বীকাৰোক্তিৰ ভিত্তিতেই বালিলেচাত মথাউৰিত দহ গাঁত খান্দি পুতি থোৱা অৱস্থাত আৰক্ষীয়ে উদ্ধাৰ কৰে তুলুকন বৈশ্যৰ মৃতদেহ। অৱশ্যে কি কাৰণত দুই বন্ধুৱে এই নাৰকীয় কাণ্ড সংঘটিত কৰিলে সেয়া আৰক্ষীৰ অনুসন্ধানতহে হ'ব স্পষ্ট। এইটো মানে ইয়াৰে বালিলেচা গাঁৱৰে তুলুকন বৈশ্য বুলি এজন ল'ৰা মানে নিৰুদ্দেশ হোৱাৰ আমি এটা খবৰ পাইছিলোঁ। আমাৰ তাত দিছিলে নিৰুদ্দেশ হোৱা এটা ৰিপৰ্ট, তাৰপিছত 22 তাৰিখে দিছিলে। আজি সেইটো আমি মানে কিবা এটা গোপনীয় সূত্ৰে আমি গম পাই পেলাই যে যিজন নিৰুদ্দেশ হৈ আছিলে তেওঁক মানে দুজন মানে মাৰি পেলাই ইয়াতে নদী কাষত সেই মাথাউৰিত পুতি থৈছে বুলি এটা ইনফৰ্মেশ্যন পালোঁ। সেইটো মতে আমি এই ব্যক্তি দুজনক, আছামী দুজনক আমি মানে পিক আপ কৰিলোঁ, আৰু তেওঁলোকে দেখুৱাই দিয়া মতে আমি মানে মাথাউৰি কাষতে এইটো পুতি থোৱা অৱস্থাত ডেড বডিটো উদ্ধাৰ কৰিছোঁ, আৰু ডেড বডিটো তেওঁৰে হয় বুলি এতিয়া চিনাক্ত কৰিছোঁ। কোনটো অঁ এইটো হোৱা তেওঁ নিৰ্দেশ হোৱা প্ৰায় 14 দিন 13-14 দিন হৈছে বুলি কৈছে, কিন্তু আমাক 22 তাৰিখে জনাইছিলে নিৰ্দেশ হোৱা বুলি। সেইটো একো এতিয়া তদন্ত চলি আছে, আমি গম পোৱা নাই। যথেষ্ট নাই, গাঁতটো যথেষ্ট ধোৱা আছিলে, এইটো প্ৰায় একঁকালমান তলত পুতি থোৱা আছিলে। বাকী কি তদন্তত ওলাব আৰু কি আছে কি নাই এতিয়া থাকিব পাৰে তদন্ত। আছামীজন নাম সঞ্জয় বুলি এজন আছে, আৰু শচীন বুলি এজন, দুইজনকে আমি ধৰা হৈছে ইতিমধ্যে, তেওঁলোকে আমাৰ হেফাজতত আছে। 3 তাৰিখ গৈছিলোঁ অসমীয়া, সেইদিনাখনে সেইদিনাখনে বুধবাৰ আছিল। সি মাৰি পেলাই মোক যাতে ছাৰে এই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰে যাতে এই ন্যায় বিচাৰ কৰে, মই খুব দুৰ্বল মানুহ ছাৰ, ল'ৰাটো ট্ৰেক্টৰ চলাইছিল, ইয়াতে মাতি আনিছে, ইয়াতে মই একোৱেই গম নাপাওঁ, মই কামত গৈছিলোঁ, মই কামত যোৱাৰ পিছতে একো গম পোৱা নাই। এইটো সঞ্জয় বোলা ল'ৰাটোৱে আৰু শচীন বোলা ল'ৰাটোৱে মাৰিছে, আৰু বোলে 5 জন মানুহ ব্যক্তি আছে ছাৰ, মোক পুৰণা শত্ৰুতা আছে নেকি, মই ছাৰ একোৱেই গম পোৱা নাই, ছাৰ এনেকৈ মাৰিব নালাগিছে তাক, মোৰ খুব বেয়া লাগিছে ছাৰ, মোক যাতে ইমান। নলবাৰীৰ পৰা অনুপ কলিতাৰ ৰিপৰ্ট, মাই নিউজ। মাই নিউজৰ বিশেষ আয়োজন, মহানগৰীৰ অলিয়ে গলিয়ে বিচাৰি উলিয়াম ডিলিচিয়াছ ফুড কৰ্ণাৰ, আখলৰ জুতিত ন ন খাদ্যৰ সোৱাদ, আহি আছে জুতি লগা খাদ্য কেৱল মাই নিউজত।